Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেনলৈ। আজি আমি আসাম পুলিচ জেল ৱাৰ্ডাৰ আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন কিছুমান ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, হু কনষ্ট্ৰাক্টেড গৌৰীসাগৰ ট্যাঙ্ক? গৌৰীসাগৰ পুখুৰী কোনে খন্দাইছিল? দ্য কাৰেক্ট আনসাৰ ইজ অপশন সি, ৰাণী ফুলেশ্বৰী। ৰাণী ফুলেশ্বৰীয়ে গৌৰীসাগৰ পুখুৰী খন্দাইছিল। নেক্সট কোৱেশ্চন, The first Assamese magazine to have introduced cartoon was cartoon ব্যৱহাৰ কৰা প্ৰথমখন অসমীয়া আলোচনী হৈছে The correct answer is option B বাহি। বাহি মেগাজিনত প্ৰথমবাৰৰ বাবে কাৰ্টুন ব্যৱহাৰ হৈছিল। Next question, The anti-tourism day is observed on সন্ত্ৰাস বিৰোধী দিৱস কোন তাৰিখে পালন কৰা হয়? The correct answer is option B 21 মে। 21 মে তাৰিখে সন্ত্ৰাস বিৰোধী দিৱস পালন কৰা হয়। আৰু 12 জুন তাৰিখে নেশ্যনেল ইউথ ডে। নেক্সট কোৱেশ্চন, Narakasur was killed by whom? নৰকাসুৰক কোনে হত্যা কৰিছিল? The correct answer is option C লৰ্ড কৃষ্ণা। ভগৱান শ্ৰীকৃষ্ণই নৰকাসুৰক হত্যা কৰিছিল। নেক্সট কোৱেশ্চন, During the reign of which Ahom king Dhai Ali was constructed? কোন আহোম ৰজাৰ ৰাজত্বকালত ধাই আলি নিৰ্মাণ কৰা হৈছিল? The correct answer is option A শিৱসিংহ। শিৱসিংহৰ ৰাজত্বকালত ধাই আলি নিৰ্মাণ কৰা হৈছিল। আৰু নৰনাৰায়ণ আছিল কোচ বংশৰ শ্ৰেষ্ঠ ৰজা আৰু বিশ্বসিংহ আছিল কোচ বংশৰ ফাউণ্ডাৰ। Next question, which among the following ports of India is also known as child of partition? তলৰ কোনটো বন্দৰক child of partition বুলি কোৱা হয়? The correct answer is option C কান্দলা পোৰ্টক child of partition বুলি কোৱা হয়। Next question, which state has the highest number of representatives in both the house of পাৰ্লিমেণ্ট? নিম্নলিখিত কোন ৰাজ্যত আটাইতকৈ বেছি লোকসভা আৰু ৰাজ্যসভা আসন আছে? দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন সি উত্তৰ প্ৰদেশ। নেক্সট কুৱেশ্যন, উইচ অফ দ্য ফলোইং ৰিভাৰ অলছ' নন এজ দক্ষিণ গংগা? নিম্নলিখিত কোন নদীক দক্ষিণ গংগা বুলি কোৱা হয়? দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন সি গোদাবৰী। গোদাবৰী নদীক দক্ষিণ গংগা বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, which of the following commission accepted language as the basis of reorganization of state? তলৰ কোনটো কমিছনে ভাষাৰ ভিত্তি কৰি ৰাজ্য পুনৰ গঠন বিষয়টো আদৰি লৈছিল? The correct answer is option B ফজল আলী কমিছন। Next question, who founded পাটলিপুত্ৰ? পাটলিপুত্ৰৰ প্ৰতিষ্ঠাপক কোন? The correct answer is option C অজাতশত্ৰু। পাটলিপুত্ৰৰ প্ৰতিষ্ঠাপক আছিল অজাতশত্ৰু। আৰু পাটলিপুত্ৰত কি হৈছিল? থাৰ্ড বুদ্ধিষ্ট কাউন্সিল। আৰু কোনে কৰাইছিল? অশোকে কৰাইছিল, দ্য গ্ৰেট অশোক। নেক্সট কুৱেশ্যন, টিপু চুলতান ৱাজ দ্য সন অফ? টিপু চুলতান কাৰ পুত্ৰ আছিল? দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন সি হেদাৰ আলী। টিপু চুলতান হেদাৰ আলীৰ পুত্ৰ আছিল। আৰু টিপু চুলতান ক'ৰ ৰজা আছিল? মহীশূৰৰ কিং আছিল টিপু চুলতান। নেক্সট কুৱেশ্যন, বেটল অফ প্লাচি ৱাজ ফট বিটুইন? পলাচী যুদ্ধ কাৰ মাজত সংঘটিত হৈছিল? দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন বি ইংলিছ এণ্ড বেংগলৰ নবাব শ্ৰীযুদ্ধলালৰ লগত পলাচী যুদ্ধ সংঘটিত হৈছিল। নেক্সট কুৱেশ্যন, The staple food of Vedic Aryan is? বৈদিক যুগৰ আৰ্যসকলৰ মুখ্য খাদ্য আছিল? The correct answer is option D milk and its product। গাখীৰ আৰু গাখীৰৰ পৰা প্ৰস্তুত কৰা বিভিন্ন ধৰণৰ প্ৰডাক্ট আছিল বৈদিক আৰ্যন যুগৰ মুখ্য খাদ্য। নেক্সট কুৱেশ্যন, which of the following temples of India known as Black Pagoda? নিম্নলিখিত কোন মন্দিৰক ব্লেক পাগোডা বুলি জনাজাত? The correct answer is
অপশ্যন চি সান টেম্পল ইন কোনাৰ্ক কোনাৰ্কৰ সান টেম্পলক ব্লেক পগোডা বুলি কোৱা হয় আৰু মীনাক্ষী টেম্পল ক'ত আছে মদুৰাই আৰু জগন্নাথ টেম্পল পুৰী উৰিষ্যা আৰু সান টেম্পল কোনাৰ্কো উৰিষ্যাতে অৱস্থিত নেক্সট কুৱেশ্যন হু সেড that the Tibbet is the original home of Aryan তিব্বত আৰ্যসকলৰ প্ৰকৃত গৃহভূমি বুলি কোনে কৈছিল the correct answer is option C স্বামী দয়ানন্দ সৰস্বতী স্বামী দয়ানন্দ সৰস্বতীয়ে তিব্বত আৰ্যসকলৰ প্ৰকৃত গৃহভূমি বুলি কৈছিল আৰু স্বামী দয়ানন্দ সৰস্বতীৰ আসল নাম ৰিয়েল নাম কি মূল শংকৰ তাৰ পিছত আৰ্য সমাজৰ ফাউণ্ডাৰো আছিল তেও আৰ্য সমাজৰ ফাউণ্ডাৰ আছিল তেও তাৰ পিছত তেও এটা স্লোগান দিছিল গো বেক টু ভেদাস এইখিনি ইম্পৰ্টেণ্ট স্বামী দয়ানন্দ সৰস্বতীৰ লগত ৰিলেটেড বস্তু ইম্পৰ্টেণ্ট বস্তু আপোনালোকে মনত ৰাখিব এক্সামত খুব আহে নেক্সট কুৱেশ্যন Which state also known as Peace Garden of Northeast নিম্নলিখিত কোন ৰাজ্যক উত্তৰ পূবৰ শান্তি বাগিচা বুলি কোৱা হয় The correct answer is option C মিজোৰামক উত্তৰ পূবৰ শান্তি বাগিচা বুলি কোৱা হয় নেক্সট কুৱেশ্যন The Constitution of India mention untouchability in which of the following articles মানে untouchabilityৰ লগত কোনটো আৰ্টিকল ৰিলেটেড এইটো এছএছচিৰ ফেভাৰেট এছএছচিৰ যিকোনো শিফটত এইটো পাবই এটা না এটা শিফটত থাকিবই আনটাচেবিলিটিৰ লগত ৰিলেটেড আৰ্টিকলটো দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন বি আৰ্টিকল 17 আৰ্টিকল 17 ৰিলেটেড টু আনটাচেবিলিটি নেক্সট কুৱেশ্যন দ্য সিটি অফ আগ্ৰা ওয়াজ ফাউণ্ডেড বাই আগ্ৰা চহৰ কোনে নিৰ্মাণ কৰিছিল দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন চি সিকান্দাৰ লোধি আগ্ৰা চহৰ সিকান্দাৰ লোধিয়ে স্থাপন কৰিছিল নেক্সট কুৱেশ্যন ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ was the principal of which among the following college ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ তলৰ কোন মহাবিদ্যালয়ৰ অধ্যক্ষ আছিল the correct answer is option b সংস্কৃত কলেজ ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ সংস্কৃত কলেজৰ মহাবিদ্যালয়ৰ অধ্যক্ষ আছিল নেক্সট কুৱেশ্যন who is the first chairman of Rajya Sabha the correct answer is option b Dr. Sarvapalli Radhakrishnan Dr. Sarvapalli Radhakrishnan আছিল ৰাজ্যসভাৰ ফাৰ্ষ্ট চেয়াৰপাৰসন আৰু ৰাজ্যসভাৰ চেয়াৰপাৰসন কোন হয় ভাইস প্ৰেসিডেন্ট অফ ইন্ডিয়া হয় ৰাজ্যসভাৰ চেয়াৰম্যান আৰু ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ আছিল প্ৰথম ভাইস প্ৰেসিডেন্ট অফ ইন্ডিয়া আৰু তেও কিমান নম্বৰ প্ৰেসিডেন্ট আছিল তেও আছিল সেকেন্ড প্ৰেসিডেন্ট অফ ইন্ডিয়া সেকেন্ড প্ৰেসিডেন্ট of India next question in which Buddhist Council Buddhism was divided into Mahayana and Hinayana sect বৌদ্ধ ধৰ্ম কিমান সংখ্যক পৰিষদত দুটা ভাগত বিভক্ত মহায়ানা আৰু হিনায়ানা শাখাৰ সৃষ্টি হৈছিল the correct answer is option D fourth Buddhist Council ত মহায়ানা আৰু হিনায়ানা বৌদ্ধ ধৰ্ম দুটা ভাগত বিভক্ত হৈছিল আৰু ফোর্থ বুদ্ধিষ্ট কাউন্সিল ক'ত হৈছিল কাশ্মীৰত আৰু কোনে কৰাইছিল কনিষ্কে কৰাইছিল ফোর্থ বুদ্ধিষ্ট কাউন্সিল নেক্সট কুৱেশ্যন দ্য ইনষ্টিটিউট অফ উড সায়েন্স এণ্ড টেকনলজি ইজ লোকেটেড দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন সি বেংগালোৰ নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ Manipur and Tripura become full-fledged state of India. Manipur আৰু ত্ৰিপুৰা কেতিয়া সম্পূৰ্ণকৈ ভাৰতৰ ৰাজ্য হৈছিল? The correct answer is option B 1972. 1972 চনত মণিপুৰ আৰু ত্ৰিপুৰা সম্পূৰ্ণকৈ ভাৰতৰ ৰাজ্য হৈছিল. Next question. Google is dash. Google কি? The correct answer is option C সার্চ ইঞ্জিন গুগল হৈছে সার্চ ইঞ্জিন কাৰণ তাত আমি সার্চ কৰো বস্তুবিলাক বৰ্তমান যুগত বহুত ইম্পৰ্টেন্ট বস্তু দেই গুগল দ্য মোস্ট abundant gas in earth's atmosphere is পৃথিৱীৰ আটাইতকৈ বেছি পৰিমাণে পোৱা গেছবিধ হৈছে the correct answer is
অপশ্যন বি নাইট্ৰোজেন পৃথিৱীত পোৱা আটাইতকৈ বেছি পৰিমাণে গেছ হৈছে গেছবিধ হৈছে নাইট্ৰোজেন থ্যাংক ইউ এভৰিওয়ান আমাৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটো আৰু আমাৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজ কমেন্ট কৰিব